গোটেই দিনৰ দিনটো কাম কৰি তত নাই এই গৰমখনত ৰাতি হ'লে শুব নাপাওঁ। এচিয়াত আনিব ক'লোঁ, একবাৰ আনিব নোৱাৰে। চামচোন, একবাৰ পাকঘৰ তলা মাৰি দিম, একবাৰ ভাত চাত বনোৱা বন্ধ কৰি দিম, চাম তেতিয়া ক'ত খাবলৈ যায়। নিজে হ'লে একেবাৰে বাইক ল'লে, এইটো লয় সিটো লয়। মই ভাল পাইছোঁ আকৌ, হেলমেট নাহিল যে খুব ভাল পাইছোঁ। বহুত তেল হৈছিলে, চব নিজৰ বস্তুবোৰ কিনি ফুৰে। একেবাৰে ঘৰৰ বস্তু এটা কিনিব ক'লে একদম মোকো চাই। এচিয়াত আনিব কৈছোঁ, আনিব নোৱাৰে। চাম নহয় এচি আনে নে নানে, যদি এচি নানে নহয় বাইকখন ভাঙি টুকুৰা টুকুৰ কৰিম, একেবাৰে চাল মৰাই দিম এই বুঢ়া বয়সত। অ' পেটুলি, মই মাছ বিক্ৰী কৰিব যাবলৈ ওলালোঁ, যাওঁ দেই। অ' যোৱা যোৱা। অ' পেটুলি, গৰমো বহুত পৰিছে, পানী বটল এটা লৈ যাওঁ নেকি? ৰাস্তাত বৰ পিয়া লাগে, পানী বটলটো ক'ত থলা বাৰু? গৰম লাগে, পানী পিয়া লাগে, মোৰ ঘৰত কাম কৰি কৰি গোটেই দিনটো একেবাৰে মোৰ গৰম নালাগে। কথা ক'ব আহিছে, পানী বটল বিচাৰি পোৱা নাই। অঁ হেৰি আকৌ, তুমি আকৌ সেই মাছৰ পানীখিনি খাই দিলে হয় দেখোন, পানী থাকিয়ে যায় দেখোন ডেক্সিত, মাছখিনি বিক্ৰী কৰি যিখিনি পানী ৰ'ব সেইখিনি খাই দিবা। হ'ব হ'ব দিয়া আৰু, মই ওলাই যাওঁ এতিয়া, একেবাৰে বটল চটল নালাগে মোক। মনোকন, গৰমখনত গা ধুলি নে তই বাৰু? মই আকৌ তোক কালিও গা ধোৱা নাই দেখিলোঁ আকৌ, তই আকৌ কেতিয়া গা ধুলি মই গম নাপাওঁ হ'লে। তই গা ধোৱাই নাই চাগে, এতিয়া মিছা কথাই কবি গা ধোৱা বুলি। গা ধুবলৈ গৈছিলোঁ কালি, বুজিছা, সেই মকাটো দেখিলোঁ একেবাৰে দৌৰি গুচি আহিলোঁ পলাই, একেবাৰে ইমান ভয় লাগিলে মোৰ, একেবাৰে এনেকৈ গা ধুব নোৱাৰোঁ মই, একেবাৰে বাথৰুমত বহুত মকৰা আমাৰ একেবাৰে। সি দেউতাক বুচমান, মনোকন একেবাৰে তই মিছা কথা নকবি, বাথৰুমত এটাও মকৰা নাই হ'লে। মায়ে পৰখি চাফা কৰিছে, এডাল মকৰা জালো নাই, একো নাই, বাথৰুম চাফা একেবাৰে। তই একেবাৰে গা নোধোৱ ছাগলীটোৰ নিচিনা, গাত পানী পৰিলে দৌৰ, ইছ মিছা কথা ক'ব আহিছ। মই একেবাৰে বাথৰুমত সোমালে মকৰা দহটামান দেখোঁৱে একেবাৰে, সেই তহঁতে নেদেখ, মই একেবাৰে চুচু কৰিব গ'লো একদম, এটা হ'লে মকৰা দেখিমে আৰু, নক'বি সেই আৰু, মই আৰু মিছা কথা কোৱা নাই, বুজিছ বা? আইঅ মোনোকণ, হ'ব দে, মাইকী মানুহতকৈ চাহটো মুখৰ আলত কোনো নোৱাৰে, বুজিছ? হেৰি ঘৰত যাচোন, যা চাহ আগে, নেমু আছেনে? চৰবত খাই বৰ ভাল লাগিব, ইমান গৰম পৰিছে। অ' পেহী, নাই নহয় নেমু, কালি মই খাম বুলি কৈছিলোঁ যে মাক, মায়ে ক'লে নেমুৱে নাই বোলে, সেই এতিয়া বজাৰ গ'লেহে হ'বগৈ, বজাৰৰ পৰা আনিব লাগিব নেমু এতিয়া। হে অ'বা, একেবাৰে নেমু কাৰণে বজাৰ যাব নালাগে, বুজিছ? একেবাৰে মোৰ ওচৰত আইডিয়া এটা আছে, সেইদিনাখন মই দেখিছোঁ, চকুটি দেখিছোঁ, একদম গছ ভৰি লম্বা লম্বা লাগি আছে, একেবাৰে বল চিঙি আনো দুটা একেবাৰে। আইঅ মোনোকণ, কণাটো চালা, ক'ত দেখিলি নেমু লগা? নেমু গছডাল আমাৰ সৰু হৈ আছে, কলি এটাও ধৰা নাই, তই ক'ৰ পৰা দেখিলি লম্বা লম্বা লাগি থকা? হয় অ' মোনোকণ, তহঁতৰ বাপেৰে লগা গজাল একেবাৰে যি টিকলি হৈ আছে, ফুল এটাও ধৰা নাগে, তই ক'ৰ পৰা লমা লমে লগা দেখিলি নেমু? অপি গেদগেদি আন্তি ঘৰত একেবাৰে লমা লমে লাগি আছে নেমু, দুটা একদম চুকৰি আনোগে, খাম আকৌ এতিয়া, একো নহয় কোনো গম নাপায়। আইঅ মোনোকণ, সেই গেদগেদি যদি যিহে চাই একেবাৰে তোৰ হাত ভৰি ভাঙি পঠাবগে, গম পাবি পিছত, নালাগে দেই নেমু নাখাওঁ আমি। অ' মোনোকণ, ভয় লাগে দেই, মই নাযাওঁ হ'লে, ভয় লাগে, গেদগেদি আণ্টিজনী যিহে একেবাৰে মুখখন চোকা, মোৰ বহুত ভয় লাগে, আকৌ দেখিলে হ'লে আৰু, নথ'ব একেবাৰে, হাত ভৰি ভাঙি দিব। অ'বা, একেবাৰে টেকনি মোৰ ওচৰত আছে একেবাৰে, একো নহয় একো নহয়, ভয় কৰিব নালাগে, ব'ল আমি দুটা যাওঁ, গৈ লৈ আহোঁগৈ নেমু দুটা। আইঅ মোনোকণ, তহঁত দুটাই গ'লে যা দেই, মই হ'লে নাযাওঁ, ভয় লাগে আকৌ মোৰ। লাগিব নেকি মাছ? মাছ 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 লাগিব নেকি মাছ? কিন্তু এইবাৰ কেটিএমতো মাছ বিক্ৰী কৰিব আহিলে, আইঅ কি দিন আহিলে যে আৰু। অ' ভাইটি কি মাছ ল'বা? শ'ল মাছ আছে, মাগুৰ মাছ আছে, আৰি মাছ আছে, বৰালি মাছ আছে, পুঠি মাছ আছে। কোনটো মাছ লওঁ বাৰু? হেৰি আংকেল, এই শ'ল মাছ কেজি কিমানকৈ দিছে? অ' ভাইটি কেজি 600 টকা। বাহ, 600 টকা কেজি, তাতকৈ দেখোন মই 10টামান হাফৰ বটলে পাই যাম 600 টকাত। নাই নাই, মাছ নলওঁ আজি। নালাগে নালাগে দিয়ক, মোৰ আকৌ পকেটত পইচা শ্বৰ্ট হ'ব একেবাৰে, 200 টকা মানহে আছে। অ' মোনোকণ, তই ঠিকে কৈছিলি, ইয়াত দেখোন নেমুৱে নেমু, গোটেই নেমুৱে ভৰ্তি একেবাৰে, হিচাপ কৰিব নোৱাৰ গণি গণি। মই কৈছিলো নহয় একেবাৰে নেমুৱে নেমু ভৰ্তি একেবাৰে, লম্বা লম্বা লাগিছে, ব'ল ব'ল পটাপট দুটামান চিঙি লৈ যাওঁ, ব'ল নহ'লে আকৌ
টেঙাটো একেবাৰে লাহে লাহে ক, তোৰ চিঞৰ একেবাৰে মানুহ দৌৰি আহিবগৈ একেবাৰে, মনে মনে ক, হে দুটামান চিঙো আৰু যাওঁ ব'ল, একেবাৰে ভয় লাগে মোৰ আকৌ, কোনোবাই দেখিলে লগাই দিব। হে হে ক'বা, কোনে দেখে কোনে দেখে, এখন ডাঙৰ বাৰী একেবাৰে, কোন আহিব একবাৰ মৰিবলৈ বাৰীৰ মাজত একেবাৰে, নাহে নাহে কোন নাহে, চিন্তা নকৰিব নালাগে। হে এনেকৈ যদি আমাৰ গছ থাকিলে হয় নহয়, একদম টিকাই মূৰে সানিলোঁ হয়, নেমু একেবাৰে ভিটামিন চি থাকে, একেবাৰে লগাই লগাই একদম গা একদম বকা কৰি দিলোঁ হয়, লগালোঁ হয় এখন তাই গা ধুওঁতে। পাগল হলি নি বাৰু, লোকৰ বাৰীত আহি একেবাৰে নেমু চুকৰিব আহি একেবাৰে, তাই আমাৰ টিকাত নেমু লগোৱা, ব্ৰেকফাষ্টত নেমু খুৱাই এইবোৰ কথা পাতিব আহিছ যে, পটাপট নেমু চিঙ আৰু যাওঁ ব'ল একেবাৰে, ইয়াত একদম আড্ডা মাৰি থাকিলে হ'ল আৰু, তইতো লগত মৰিবি, ময়ো মৰিম। অ'বা মই নেমু চিঙো, তাক চাই থাক দেই, কোনোবা আহিছে নে চাই থাক একেবাৰে, নহয় টিকাতে ফাষ্টকৈ মাৰি দিব আকৌ পিছফালৰ পৰা আহিম। হ'ব দে হ'ব দে মুনুকন, তোক কথা বেছি কাম কম একেবাৰে আকৌ, পটাপট নেমু চিঙ আৰু যাওঁ, মই চাই আছোঁ দে, হ'ব তোক কোনো টিকাত ফাষ্টকৈ মাৰিব নাহে, জল্দি চিঙ। জলদি কৰ আকৌ, মোৰ ভয় লাগিছে। ইমান সময় হ'ল মুনুকনহঁত অহাই নাই, সিহঁতক আকৌ বান্ধি থ'লে নি আকৌ গেট গেদিয়ে, আকৌ ভয় লাগিছে আকৌ, মনটো বৰ এটা ঠিক লগা নাই। এই হ'ব হ'ব, এইবোৰ আৰু কিনো চিন্তা কৰোঁ, মুনুকন কচু গুটিটো আছে নহয়, একো নহয়, তাৰ লগত কোনো নোৱাৰে, যিহে ছাৰ সি। অ' চেপেটি, মুনুকন মুনুলি ক'ত, ইমান সময় হ'ল দেখাই নাই, মুনুকন গা ধুৱাই নাই, ৰাতিপুৱাৰ পৰা ইমান বকিলোঁ, গাটো নোধোৱাকৈ ক'তনো দৌৰিলে, আৰু মুনুলিও নাই দেখোন। অ'বো মই মুনুলি মুনুকন আমি বহি আছিলোঁগৈ সেই পুখুৰীটোৰ ওচৰতে বহি আছিলোঁ, ইমান চেষ্টা বতাহ দিলে, মই মুনুকনক ক'লোঁ বোলো নেমু দুটা ঘৰৰ পৰা আনগৈ, নেমু চৰপত অকণমান খাম, তাৰপিছত সেই মুনুলিয়ে ক'লে নেমু নাই বোলে, সেই মুনুকনে ক'লে গেটগেদি আণ্টি ঘৰত বোলে নেমু ভৰ্তি হৈ আছে, লম্বা লমে লাগিছে, সি আকৌ চিঙিবলৈ গ'ল চুৰ কৰিবলৈ নেমু, মই আকৌ নালাগে নালাগে বুলি ক'লোঁ, সি কৈছে একো নহয় একো নহয়কৈ চুৰ কৰিব গ'ল দুটাই একেবাৰে, মই আকৌ ঘৰলৈ গুচি আহিলোঁ। আইও দেখিছা সিহঁতক কাৰবাৰ, অ' চেপেটি গেটগেদি ঘৰত গৈছে নেমু চুৰ কৰিবলৈ, হ'ল আৰু ফলাখৰি কোব খাই আহিব সিহঁতে একেবাৰে, গেটগেদি যি বস্তু। অ'ব ইমান চিন্তা কৰিব নালাগে, আমাৰ আকৌ মুনুকন কমতি ছাৰ নহয় আকৌ, তাৰ লগত কোনো নোৱাৰে, তাৰ মুখখনৰ লগত কোনো নোৱাৰে, তাইৰ গেটগেদি কি, তাইৰ নিচিনা দহটা গেটগেদিকো সি চেৰ পেলাবগৈ। অ' চেপেটি কি কথা কৈছ, গেটগেদি একেবাৰে নিজৰ ঘৰৰ বন এডাল গছকিলেও হ'ল আৰু, একেবাৰে যি মেখেলা দাঙি আহে আমাৰ মুনুকনৰ পিঠি দুফাল কৰি পঠাব। আইঅ' মুনুকন কি কাণ্ড কৰিছ, এইবোৰ লোকৰ ঘৰৰ পৰা বস্তু চুৰ কৰিব নাপায় নহয়, আইঅ কিতাপখন মেলি গোটেই দিনটো তিলতিলাই ঘূৰি ফুৰে আৰু সি একদম শাস্ত্ৰ জ্ঞান জনা ওলাইছে। অ' মুনুকন তই একেবাৰে নেমু চুৰ কৰিব যোৱা কথাটো তোমাৰ কওঁতে একেবাৰে তোমাৰ ভয়ে খাইছিলে, বোলে তই বোলে ফলাখৰি কোব খাই আহিবি, নেমু বোলে ব্ৰেকফাষ্টত খাই বোলে টিকাই মোৰে নেমু খানে বোলে, একেবাৰে ভিটামিন চি থাকে, যিহে জ্ঞান দিলে একেবাৰে। অ মুনুকন একদম পাগল কৰি দিবি, তোৰ কি কথা এইবোৰ,
ওমা ইয়াৰ কিন্তু সুৰ গুণ পুৰা আছে, ই পিছলকে পুৰা সুৰ কৰিব পাৰিব জানানে। মই আজি দেখি বিচুটি একেবাৰে যেনেকে নেমু সুৰ কৰিছে তাক দেখি লগা নাই, সি যে আজিয়ে সুৰ কৰিব গৈছে। এনেকুৱা লাগিছে সি একদম 10-15 সুৰে কৰিলে নেকি আজিলৈকে, মানে সি সুৰ কৰাত পুৰা এক্সপাৰ্ট যেন লাগে। হব দে হব দে, থ সেইবোৰ, সেই অভু সেই বনোৱাগে নেমু চৰপাত খাওঁ, ভাল লাগিব একেবাৰে। আইঅ' গেদগেদি ঘৰৰ নেমু টেঙা খাবলৈ মোৰ কপাল আৰু। দে দে মোনকণ, দে নেমুকেইটা দে, চৰবত বনাই আনো।